নমস্কাৰ আপোনালো সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ খবৰলৈ স্বাগতম জনাইছো। আজিও আপোনালোকৰ কাৰণে দিনটোৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। বাৰু পূজাৰ বজাৰ কৰিলে নে নাই কৰা, কি কাপোৰ কানি ললে কমেণ্ট বক্সত লিখি যাবলৈ কিন্তু একেবাৰেই নাপাহৰিব। আৰু আপোনালোকক পূজাৰ বহুত বেছি শুভেচ্ছা জনাইছো। আগবাঢ়িছো আজিৰ প্ৰথমটো খবৰৰ ফালে। আজিৰ পৰা কেইদিনমান আগত ইজৰাইলত অকণমান সংঘাতৰ সৃষ্টি হৈছিলে, যাৰ ফলত নেকি প্ৰায় 700তকৈও অধিক লোকৰ মৃত্যু হৈছিলে ইজৰাইলত। এতিয়া খবৰ ওলোৱা অনুসৰি ইজৰাইলত এনেকুৱা পৰিস্থিতি হোৱাৰ বাবে এতিয়া বোলে আমাৰ ভাৰতত পেট্ৰল ডিজেলৰ দামটো অকণমান বাঢ়িব পাৰে বুলি অনুমান কৰা গৈছে। এতিয়া চাওক, বেলেগ এখন দেশত কিবা এটা সংঘাত হৈছে যাৰ ফলত নেকি আমাৰ ভাৰতৰ পেট্ৰল আৰু ডিজেলৰ দামটো অকণমান বাঢ়িব পাৰে। ইয়াৰ মেইন কাৰণ কি? কাৰণ কোনো এখন দেশ একদম আত্মনিৰ্ভৰশীল হৈ একেবাৰে চলিব নোৱাৰে। দেশবিলাকে ইখন দেশে সিখন দেশৰ ওপৰত ধৰি লওক নিৰ্ভৰশীল, সিখন দেশে সিখন দেশৰ ওপৰত নিৰ্ভৰশীল, তো এনেকুৱা ধৰণৰ মানে একদম ইখনে সিখন দেশৰ পৰা কিবা বস্তু লৈ চলে বা সেই দেশখনে আকৌ এইখন দেশৰ পৰা কিবা বস্তু লৈ চলে, তো তেনেকুৱা ধৰণৰ। তো এটা কোনো এখন দেশত যেতিয়া নেকি কিবা মহামাৰী হয় বা সংঘাতৰ সৃষ্টি হয় তেতিয়া ইকনমিত বহুতো প্ৰভাৱ পৰে। তো ইজৰাইলত তেনেকুৱা ধৰণৰ ঘটনাৰ কাৰণে এতিয়া ভাৰতত পেট্ৰল আৰু ডিজেলৰ দামটো বাঢ়িব পাৰে বুলি অনুমান কৰা গৈছে। আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰৰ ফালে। এইবাৰ দুৰ্গা পূজাৰ আগে আগে মানুহবিলাকে সাংঘাতিক ৰকমে গাড়ী ক্ৰয় কৰিছে। আমি হয়তো নকৰিব পাৰোঁ, আপুনি হয়তো নকৰিব পাৰে, কিন্তু ভাৰতৰ মানুহে এইবাৰ পূজাৰ আগে আগে সাংঘাতিক ৰকমে গাড়ী ক্ৰয় কৰিছে। এইষাৰ কথা মই কোৱা নাই, এইষাৰ কথা কৈছে ৰিপৰ্টে। ৰিপৰ্টত কৈছে যে এইবাৰ বোলে পূজাৰ আগে আগে ছেপ্টেম্বৰ মাহত প্ৰায় 20.36% গাড়ীৰ বিক্ৰী বাঢ়িছে বুলি জনাইছে। কাৰণ পূজাৰ আগে আগে ছেপ্টেম্বৰ মাহমানত সাংঘাতিক ৰকমে ধামাকা চেল দি দিছিলে, এই কিবা জিৰ' ডাউন পে'মেণ্টৰ অফাৰ দি দিছিলে, তো যাৰ কাৰণে নেকি মানুহে পূৰা গাড়ী ক্ৰয় কৰিবলৈ লাগি গ'ল। তো খবৰ ওলোৱা অনুসৰি ভাবক 20%তকৈও বেছি মানুহে বা গাড়ীৰ বিক্ৰী বাঢ়ি গৈছে বুলি খবৰ ওলাইছে। আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰ ফালে। আপুনি যদি এটা টেপ ক্ৰয় কৰিম বুলি ভাবিছে তেন্তে আপোনাৰ কাৰণে এটা ভাল খবৰ ওলাইছে। ছেমছঙে নতুনকৈ লঞ্চ কৰিলে ছেমছঙৰ নতুনকৈ এটা টেবলেট, যিটো মডেলৰ নাম হৈছে নেকি ছেমছং S9 FE, যিটোৰ দাম হৈছে প্ৰায় 37,000 টকা, মানে 37,999 টকা যিটো টেবৰ দাম। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি আইফোন কিনিবৰ কাৰণে মানে আইপেড কিনিবৰ কাৰণে পইচা পাতি বাজেটটো অকণমান কম আছে, তো আপোনালোকে ছেমছঙৰ এইটো টেবলেট ক্ৰয় কৰিব পাৰে। কাৰণ জানেই আপোনালোকে আইপেড আৰু এইফালে ছেমছাং দুয়োটা কোম্পানীৰ মাজত পৰা সাংঘাতিক ৰকমে টক্কৰ চলি থাকে, কোনটোৱে কিমান বেটাৰ প্ৰচেছৰ দিব পাৰে, কোনটোৱে কিমান ভাল কোৱালিটি দিব পাৰে। তো ইয়াৰ ওপৰত দুয়োটা কোম্পানীৰ মাজত আজিৰ পৰা বহুদিন আগৰে পৰা টক্কৰ চলি আহিছে। তো ছেমছঙে এতিয়া নতুনকৈ এটা তেওঁলোকৰ টেবলেট লঞ্চ কৰি দিলে। যদি কিনিবলৈ মন আছে আপোনাৰ, যদি আইপেড কিনাৰ ধৰি লওক পইচা গোট খোৱা নাই, তো এইটোকো আপোনালোকে চইচ কৰিব পাৰে। আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰৰ ফালে। আমাৰ ভাৰতৰ বৰ্তমানলৈকে সবচে ডাঙৰ এটা স্কেম ধৰা পৰিছে, মানে ইমানেই সাংঘাতিক ৰকমৰ এটা ফ্ৰড বা স্কেম বুলি ক'ব লাগিব, যিটো হৈছে প্ৰায় 16,000 কোটি টকাৰ। এজন হেকাৰে কি কৰিলে, এটা পে'মেণ্ট গেটৱে কোম্পানী, মানে ধৰি লওক এই পে'টিএম, গুগল পে', ফোনপে', এনেকুৱা ধৰণৰ এটা পে'মেণ্ট গেটৱে কোম্পানীৰ পৰা 16,000 কোটি টকা লুটি লৈ গ'ল বুলি খবৰ ওলাইছে। আৰু ইয়াত খবৰ ওলোৱা অনুসৰি যিজন ব্যক্তিয়ে নেকি হেক কৰিছিলে তেখেতে বোলে বেংকৰ এজন কৰ্মচাৰী আছিলে, তেখেতে বহুদিন বেংকত কৰ্মৰত অৱস্থাত আছিলে, তো তাৰ পৰাই চাগে তেখেতে সকলোবিলাক কৌশল শিকি ল'লে আৰু 16,000 কোটি টকাৰ ঘোটালা কৰি দিলে, 16,000 কোটি টকাৰ হেক কৰি পেলালে এজন এটা কোম্পানীৰ বেংকৰ একাউণ্ট। আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰ ফালে। আপুনি বাৰু অলিম্পিক খেল চাই ভাল পায় নে নাপায় কমেণ্ট এটা কৰি জনাব। কিন্তু আপোনালোকে বাৰু জানেনে অলিম্পিক খেলত প্ৰায়বিলাক খেলেই আছে, আমাৰ ভাৰতৰে হওক বা যৰে নহওক আৰু গোটেই বিশ্বৰ প্ৰায়বিলাক খেলেই আছে অলিম্পিকত। কিন্তু অলিম্পিকত বৰ্তমান সময়ত ক্ৰিকেট আৰু লগতে ফুটবল খেলটি নাই অলিম্পিকত। বাকীবিলাক খেল আছে কিন্তু অলিম্পিকত ফুটবল আৰু ক্ৰিকেট খেলটো নাই। কিন্তু খবৰ ওলাইছে যে প্ৰায় 128 বছৰৰ পাছত আকৌ বোলে এতিয়া
অলিম্পিকত ক্ৰিকেট খেলো খেলুৱা হ'ব বুলি জনাইছে। এটা ক্ৰিকেট খেলটো কিয় নেখেলাই নাজানো বাৰু, হয়তো সময় বেছিকৈ লাগে কাৰণে চাগে নেখেলাব পাৰে, বা জাগাও বেছিকৈ লাগে কাৰণে হয়তো নেখেলাব পাৰে, বা খৰচা বেছিকৈ হয় কাৰণে হয়তো নেখেলাব পাৰে। কিন্তু 128 বছৰৰ পাছত অলিম্পিকত এইবাৰ ক্ৰিকেট দেখিবলৈ পাব। আপোনালোকে যদি অলিম্পিক নাচায়ো তেন্তে এইবাৰ চাওক, কাৰণ এইবাৰ ক্ৰিকেট আহি গৈছে অলিম্পিকত। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ভাৰত চৰকাৰে শ্বাহৰুখ খানক দিলে ৱাই প্লাছ ছিকিউৰিটি। তো বন্ধু বান্ধৱীসকল, শ্বাহৰুখ খানক ৱাই প্লাছ ছিকিউৰিটি এইকাৰণেই দিব লগা হ'ল কাৰণ কোনো এজন ব্যক্তিয়ে কি কৰিছিলে, শ্বাহৰুখ খানক তেখেতক মৃত্যুৰ ভাবুকি দি দিছিলে, যে মাৰ্ডাৰ কৰিম বুলি ভাবুকি দি দিছিলে শ্বাহৰুখ খানক, যাৰ কাৰণে নেকি চৰকাৰে এতিয়া ৱাই প্লাছ ছিকিউৰিটি দিছে শ্বাহৰুখ খানক, আৰু তেখেতৰ লগত নন ষ্টপ 6 কামাণ্ডো থাকিব বুলি জনাইছে 24 ঘণ্টাই। চৰকাৰে প্ৰদান কৰিছে ৱাই প্লাছ ছিকিউৰিটি। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। আপোনালোকে বাৰু প্ৰাইভেট কোম্পানীত কাম কৰে নেকি, কমেণ্ট এটা কৰি জনাবচোন। আৰু আপুনি যদি প্ৰাইভেট কোম্পানীত কাম কৰে তেন্তে আপুনি বাৰু কাম কৰি কেনেকুৱা পায়, কমেণ্ট এটা কৰি জনাব। মই প্ৰায় 2 বছৰতকৈ বেছি দিন প্ৰাইভেট কোম্পানীত কাম কৰিছোঁ। তো মোৰ যদি ৱৰ্ক এক্সপিৰিয়েঞ্চৰ কথা কওঁ তেন্তে মোৰ প্ৰায় 1.5 বছৰ খুবেই ভাল, সাংঘাতিক ভাল। প্ৰায় 1.5 বছৰ কাম কৰি সাংঘাতিক ৰকমে ভাল লাগিলে, কিন্তু লাষ্ট মই 5 মন্থ মানে সাংঘাতিক ৰকমে ব'ৰ পাই গ'লোঁ, মানে ইমানেই কামোৰ পালোঁ যাৰ কাৰণে নেকি মই কাম এৰি দিব লগা হ'ল মানে প্ৰাইভেট কোম্পানীত। তো ইমানেই মানে কামোৰ লাগিলে সেই লাষ্ট 5 মন্থ। তো মানে এইটো মানুহৰ ওপৰত ডিপেণ্ড কৰে, মানুহৰ স্বভাৱ চৰিত্ৰলৈ ডিপেণ্ড কৰে। মানে যিবিলাক নেকি বছ থাকে, মানে ওপৰৰ মানুহ থাকে, তো তেওঁলোক যদি ভাল হয়, কাম কৰি ভাল লাগে, যদি এই বছবিলাক একদম কামোৰ হয়, অভং হয়, অভজা হয়, তেনে কাম কৰি বেয়া লাগে। মোৰ লাষ্ট 5 মন্থৰ যিকেইজন বছ আছিলে মানে অভজা টাইপৰ, তো সেইকাৰণে কাম কৰি ভাল নালাগিলে। আৰু যাৰ কাৰণে নেকি মই ওলালোঁ, মোৰ লগে লগে মোৰ ব্লগৰ যিকেইজন নেকি কলিগ আছিলে তেওঁলোকেও ৰিজাইন মাৰি দিলে। বাকী যি কি নহওক, আপুনি বাৰু কিহত কাম কৰে কমেণ্ট এটা কৰি জনাব। HP তৰফৰ পৰা এটা ছাৰ্ভে চলাইছিলে আৰু ছাৰ্ভেত প্ৰকাশ পাইছে যে গোটেই পৃথিৱীৰ ভিতৰতেই আমাৰ ভাৰতৰ যিসকল নেকি কৰ্মচাৰী আছিলে, তো তেওঁলোকে ৱৰ্ক, তেওঁলোকৰ ৰিলেশ্যনশ্বিপ মানে অফিচ ৰিলেশ্যনশ্বিপ, অফিচত কাম কৰি বহুতেই ভাল পায় বুলি জনাইছে। বাকী ভাৰতৰ বাহিৰৰ যিবিলাক নেকি মানুহ আছে তেওঁলোকে অফিচত কাম কৰি বৰ বেছি ভাল নাপায় তেওঁলোকৰ বছবিলাকৰ লগত, কিন্তু আমাৰ ভাৰতৰ এমপ্লয়ীবিলাকে বছবিলাকৰ লগত কাম কৰি বা অফিচত কাম কৰি ভাল পায় বুলি প্ৰকাশ কৰিছে HP তৰফৰ পৰা। তো আপুনি বাৰু কি ক'ব এই সন্দৰ্ভত, কমেণ্ট বক্সত লিখি থৈ যাব। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আপোনালোকে বাৰু খাদ্যবস্তুত সাংঘাতিক ৰকমে মছলা দি খায় নেকি, কমেণ্ট এটা কৰি জনাবচোন। এই বস্তুটো আমাৰ অসমত বিশেষকৈ যিসকল নেকি ধৰি লওক মুছলিম সম্প্ৰদায়ৰ মানুহ আছে, যিবিলাক নেকি ধৰি লওক বেংগলী সম্প্ৰদায়ৰ মানুহ আছে, যিবিলাক নেকি ধৰি লওক আপোনাৰ অন্যান্য জৈন বা যিবিলাক আছে মানে মাৰোৱাৰী বিহাৰী যিসকল আছে, তো তেওঁলোকে সাংঘাতিক ৰকমে মছলা খায়। বাকী আমাৰ অসমীয়া সমাজত মছলাটোৰ প্ৰচাৰটো বৰ বেছি নাই, মানে খুব কম বেছি পৰিমাণে চলে আৰু। যেতিয়া নেকি মাংস বনোৱা হয় তেতিয়া ঘৰত ইউজ কৰা হয়, বাকী অন্যান্য চব্জিবিলাকত মছলা বৰ ইউজ কৰা নহয় আমাৰ অসমৰ মানুহবিলাকে, যিবিলাক নেকি আমাৰ থলুৱা অসমীয়া মানুহ আছে। তো বন্ধু বান্ধৱীসকল, খবৰ ওলাইছে যে বৰ্তমান সময়ত অত্যাধিক মছলা সেৱন কৰাৰ ফলত বোলে মানুহৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হয়, ফেটছ বাঢ়ে, মোটাপা বাঢ়ে, মানে বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হয় বুলি জনাইছে। গেষ্ট্ৰিকটো একদম পুৰা মেইন প্ৰব্লেম। গতিকে আপোনালোকেও যদি অত্যাধিক মছলা খায় তেন্তে অকণমান কণ্ট্ৰল কৰক, নহ'লে বেমাৰৰ ফালে আপুনি গৈ আছে। কিন্তু আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। তো পূজাৰ সময়তে এটা বেয়া খবৰ ওলাইছে। আজিৰ পৰা বোলে কেইদিনমান আগত তামিলনাডুত বোলে এখন ফটাকা গাড়ীত, মানে বোম বাৰুদ যে এইবিলাক বৰ্তমান দেৱালীৰ ছিজনত ফুটায়, তো এইবিলাকৰ গাড়ীত বোলে জুই লগাৰ ফলত 9 ব্যক্তিৰ মৃত্যু হয় বুলি জনাইছে। তো এনে এটা বোম ফুটাই দিলে বৰ বেছি ধৰি লওক ইফেক্ট নপৰে, কিন্তু ভাবক এখন গাড়ীত যেতিয়া নেকি এক গাড়ী বোম থাকিব, ধৰি লওক সেয়া যি বোমেই নহওক, হাজাৰী বোমেই হওক বা ৰকেট বোমেই হওক বা যি বোমেই নহওক আৰু, তো এখন গাড়ীত যেতিয়া নেকি ধৰি লওক জুই লাগি যাব আৰু গোটেই মহা বোম যেতিয়া একেলগতে ফুৰিব, তো এটা ডাঙৰ এটম বোমৰ নিচিনা হৈ যায়, মানে ডাঙৰ বোমৰ নিচিনা হৈ যায়, ঢেৰ খাৰ থাকে ন। তো তাৰ ফলত বোলে প্ৰায় 9 লোকৰ মৃত্যু হৈছে তামিলনাডুত আজিৰ পৰা কেইদিনমান আগৰ এই ঘটনাটো। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। লোকসভা নিৰ্বাচনৰ আগে আগে ইলেকশ্যন কমিশন তৰফৰ পৰা এটা গুৰুত্বপূৰ্ণ খবৰ দাঙি ধৰিছে। ইলেকশ্যন কমিশন ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা জনাইছে যে লোকসভাৰ নিৰ্বাচন আহি আছে। তো নিৰ্বাচনৰ আগে আগে এতিয়া যিবিলাক জেগাত ধৰি লওক লোকসভাৰ নিৰ্বাচন হ'ব, যোন যোন ৰাজ্যত লোকসভাৰ নিৰ্বাচন হ'ব, তো তাত কি হ'ব,
তাতে জি সরকারে হক বা জুনেই নহক জি নেকি হোর্ডিং আরিত হয় সরকারে হোর্ডিং বা কোনজন পার্টির হোর্ডিং তো সেই বিলাক অটরাব লাগিব বলি জনাইছে মানে লোক ভোট ফোর আমুক এই বিলাক লগাব পারিব বাকি জি বিলাক হোর্ডিং থাকে লোক বর্তমান আপনাদের সাবো আমার অসমৰ বিভিন্ন জায়গাত এই অনুৰয় আসনী হোর্ডিং বা অমিত কলহ হোর্ডিং বা এই বিলাক অমিত বিক্ষৰ হোর্ডিং তো এই বিলাক লাগি থাকে তো এই বিলাক বস্তু অটরাব লাগিব বলি জনাইছে ইলেকশনের আগে আগে তো যেতিয়া নেকি লোকসভা নির্বাচনের ধৰি লোক আৰু পুরা সময় ফিক্স হৈ যাব তো এইবিলাক অতৰাই দিব লাগিব তো এইটো নতুন এটা ৰুল বনাইছে ইলেকশন কমিশনৰ তৰফৰ পৰা আগবাইছে ইয়াৰ পাছৰটো খবৰ ফালে আমাৰ ভাৰত চৰকাৰে নিৰ্মাণ কৰি উলিয়াইছে 125 কিলোমিটাৰ জোৰা এটা সুৰংগৰ মাজেৰে এটা ট্ৰেইনৰ ট্ৰেক নিৰ্মাণ কৰি উলিয়াইছে বুলি জনাইছে 125 কিলোমিটাৰ সুৰংগৰ তলেৰে ট্ৰেইন যাব এতিয়া তো এই ট্ৰেইনখননো ক'ৰ পৰা কলৈ চলিব তো খবৰ ওলোৱা অনুসৰি ঋষিকেশৰ পৰা কর্ণপ্রয়াগরলৈকে চলিব এই রেলখন যিটোৰ নেকি দৈর্ঘ্য হৈছে প্ৰায় 125 কিলোমিটাৰ আগবাইছে ইয়াৰ পাছৰটো খবৰ ফালে আমাৰ ভাৰতবৰ্ষৰ কিছু ৰাজ্যত এতিয়া নতুনকৈ এটা নিয়ম জাৰি কৰি দিয়া হৈছে আমাৰ অসমত বাৰু এই নিয়মটো এতিয়ালৈকে লাগু হোৱা নাই কিন্তু ভাৰতৰ কিছু কিছু ৰাজ্যত এই নিয়মটো লাগু কৰা হৈছে চহৰ অঞ্চলত বৰ্তমান সময়ত ঘৰ বনাবৰ কাৰণে যিকোনো এজন ইঞ্জিনিয়াৰৰ সৈতে হটুৱাই ড্ৰয়িং বনাব লাগে যে কেনেকুৱা ধৰণৰ ঘৰটো বনাব লাগিব কিমান কি ডালিব লাগিব কিমান কি কেনেকৈ বনালে কিমান মজবুতকৈ ঘৰটো হ'ব তো এজন ইঞ্জিনিয়াৰ মাটি চহৰ অঞ্চলত ঘৰ বনাবৰ কাৰণে ইঞ্জিনিয়াৰৰ এপ্ৰুভেল ল'ব লাগে তেতিয়াহে চহৰ অঞ্চলত ঘৰ বনাব পাৰে কিন্তু এতিয়া কিছু কিছু ৰাজ্যত এনেকুৱা এটা নিয়ম বনাই দিছে যে গ্ৰাম্যাঞ্চলত ঘৰ বনাবৰ কাৰণেও এতিয়া ইঞ্জিনিয়াৰ মাটি আনি এতিয়াৰে পৰা ধৰি লওক ড্ৰয়িং দিব লাগিব বুলি জনাইছে ইঞ্জিনিয়াৰে এপ্ৰুভ কৰিব লাগিব তেতিয়াহে ঘৰ বনাব পাৰিব আগবাইছে ইয়াৰ পাছৰটো খবৰ ফালে আমাৰ ভাৰতত প্ৰথমবাৰৰ কাৰণে ৰেপিড এক্স ৰেলৱে ষ্টেচন শুভাৰম্ভণি কৰা হ'ব বুলি জনাইছে দিল্লীত ৰেপিড এক্স নতুনকৈ এটা ৰেলৱে ষ্টেচন নিৰ্মাণ কৰা হৈছে বুলি জনাইছে ভাৰতৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াদেৱে তো এইটো ধৰি লওক অত্যাধুনিক হ'ব আৰু যেনেকৈ নেকি মোদী ডাঙৰীয়াদেৱে কৈছিলে যে আমাৰ ভাৰতৰ যিমানবিলাক নেকি ৰেলৱে ষ্টেচন আছে চববিলাক অত্যাধুনিক কৰা হ'ব ঠিক তেনেকুৱা ধৰণে আৰু ৰেপিড এক্স এইটো এটা নতুনকৈ প্লেটফৰ্ম সাজি উলিয়াইছে আগবাইছে ইয়াৰ পাছৰটো খবৰ ফালে এটা সার্ভেত প্রকাশ পাইছে এটা স্বাস্থ্যজনিত খবর প্রকাশ পাইছে অকণমান সাবধানে থাকিব তো আপোনালোকে বাৰু বন্ধুবর্গৰ লগত মিলা প্রীতি হয়নে নহয় বা ধৰি লওক আপোনালোকে কাম বন করে জানো আপোনালোকৰ সময় পাতি নাই কিন্তু মাহেকৰ মূৰত বা সপ্তাহৰ মূৰত বন্ধুৰ লগত গৈ অকণমান এনজয় কৰে নে নকৰে অকণ হাঁহি ফূৰ্তিতে কথা পাতে নে নাপাতে কমেণ্ট এটা কৰি জনাব তো আপোনালোকে যদি সেইবিলাক কৰি বেয়া পায় আপোনালোকে ধৰি লওক আৰু অকল পইচাছে মতলব কামছে মতলব কামটো ঘৰ ঘৰটো কাম এনেকুৱা ধৰণৰ যদি কৰে আপুনি এটা বিৰাটেই সাংঘাতিক ভুল কৰি আছে কিয়নো খবৰ ওলাইছে যে এনেকুৱা ধৰণৰ মানুহবিলাক বোলে 75 বছৰ পোৱালৈকে তেওঁলোক বোলে মানসিক বেমাৰত ভোগে বুলি জনাইছে মানসিক বেমাৰত ভোগে তো বন্ধু বান্ধৱীসকল আপোনালোকেও যদি কেৱল ঘৰটো অফিচটো ঘৰ তো এইবিলাকেই কৰে তেন্তে আপুনি বৰ এটা বেয়া দিশলৈ গতি কৰিছে পৰাপক্ষত আপুনি কি কৰিব বন্ধুবৰ্গ বা ফেমিলিৰ লগত অকণমান ঘূৰিবলৈ যাব টাইম স্পেণ্ড কৰিব বন্ধুৰ লগত হাঁহি ফূৰ্তি কৰিব ফূৰ্তি তামাচা কৰিব তেতিয়া কি হয় মানসিক ৰোগৰ পৰা অকণমান পৰিত্ৰাণ পাব এতিয়া আপোনালোকে এনেই চাব আমাৰ যিবিলাক নেকি গাঁৱলীয়া মানুহ আছে তো এইবিলাক মানসিক ৰোগত বৰ কমেই পৰে আমাৰ গাঁৱৰ কথাই কওঁ আমাৰ ইয়াতে মানসিক ৰোগী হয়তো খুব কমেই আছে নাই মেণ্টেলি মানুহ খুব কমেই আছে কিন্তু টাউন এৰিয়াত বহুতো দেখিবলৈ পোৱা যায় ইয়াৰ মেইন কাৰণ হৈছে সংগ এতিয়া কি হয় মানুহ টাউন এৰিয়াৰ মানুহবিলাকে বন্ধুবৰ্গবিলাক চিনি নাপায় আৰু পইচাছে মতলব কামছে মতলব পানী এগিলাচ বিচাৰি গ'লেও হয়তো পইচা বিচাৰিব এনেকুৱা কিছুমান মানুহ আছে কিন্তু আমাৰ গাঁৱততো তেনেকুৱা ধৰণৰ নাই গতিকে আপোনালোক যদি তেনেকুৱা অকণমান সলনি হওক আগবাইছে একেবাৰে শেষৰটো খবৰ ফালে 8 অক্টোবৰ তাৰিখৰ দিনাখন এখন বাতৰি কাকতত আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱৰ মাটিৰ কেলেংকাৰীৰ কথা এটা উল্লেখ কৰিছে এটা কিমান দূৰ সত্য কিমান দূৰ অসত্য ইয়াৰ ওপৰত মই একো মন্তব্য দিবলৈ নাযাওঁ বাৰু যিহেতু মই এই সন্দৰ্ভত একোৱেই নাজানো কিন্তু বন্ধু বান্ধৱীসকল বাতৰি কাকতত প্ৰকাশ কৰা অনুসৰি খবৰত জনাইছে যে কাৰ্বি আংলঙৰ বোলে বুঢ়াই 1000 বিঘা মাটি হস্তগত কৰাৰ যুঁজা চলাইছে মুখ্যমন্ত্ৰী পৰিয়ালৰ তো বন্ধু বান্ধৱীসকল এই কথাটো কিমান সত্য নাজানো বাৰু আপোনালোকে এই বাতৰিটো পাইছিলে নে নাই পোৱা কমেণ্ট বক্সত লিখি থৈ যাব 8 তাৰিখৰ আছিলে এই বাতৰিটো মানে 8 অক্টোবৰৰ আছিলে এই খবৰটো তো বন্ধু বান্ধৱীসকল বছ আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানেই আছিলে কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা আছিলোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম